বাৰ্থডে জনাইছোঁ দেই মানে যেন কেক দিব জনাইছোঁ চ' কুশলে থাকক ভালে থাকক বহুতে ঠাণ্ডা ন Hey guys, welcome back to my YouTube channel. So আশা কৰোঁ আপোনালোক ভালে আছে আৰু মইতো একদম ভাল নহয় দেই পুৰা গা বেয়া গা মানে একদমেই বেয়া 24 তাৰিখে ঘৰৰ পৰা আহিলোঁ তাৰপিছত অহাৰ পিছত পুৰা পানী লাগিলে জ্বৰ উঠিলে যোৱাকালিৰ পৰা তো আৰু মই চবকে হেপ্পী ৰিপাব্লিক ডে হেপ্পী গণতান্ত্ৰিক ডে জনালোঁ আৰু গণতান্ত্ৰিক কি কৰোঁ গোটেইখিনি দেখুৱাম আৰু আজিৰ দিনটোতে আমাৰ ভাৰতৰ সংবিধানখন গৃহীত হৈছিলে 1950 চনত আজিৰ দিনটোতে চ' সেইটো কাৰণে আমাৰ কাৰণে বহুতেই স্পেচিয়েল কৰিম চ' আৰু চেণ্টাৰৰ পৰা ব্লগ ষ্টাৰ্ট কৰিছোঁ ৰ'ব মই মাস্কখন পিন্ধি লওঁ বহুতে গা বেয়া আহি কিনে নাৰিকল গুচালোঁ তাৰপিছত আপোনাৰ সেয়াই আৰু গা বেয়া ইমানকৈ নবকো চ' ভিডিঅ'টো চাই ভাল পাব দেন লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ একাউণ্টত নতুন হয় দেন প্লিজ ক্লিক কৰিব বেল আইকনটো ওপৰত থকা বেছিকৈ নবকো কিন্তু বস্তু মই ৰেডি কৰিব পৰা নাই কাৰণ নতুনকৈ আহিছোঁ চ' যি আছে সেয়া দি কৰিম নেক্সট টাইম আমি ভালকৈ কৰিম বুলি মানে মই কৰিম বুলি আশা কৰিছোঁ তো কাৰণে গা বহুতে বেয়া গমে পাইছে ভইচটোত গম পাইছে চ' মোৰ ভিডিঅ' আপলোড কৰোঁতে বহুত দেৰি হয় তো কি কৰিম আৰু উপায় নাই ন চবেই চাব লাগিব চ' সেইটো কাৰণে আৰু এয়া ফুল ছিঙি আছে পতাকা দিবৰ কাৰণে আৰু একচুৱেলি এইখিনি কাম আমি যোৱাকালি বা আজি একদম ফাৰ্ষ্ট মৰ্ণিং কৰিব পাৰিলোঁ মোৰ অকণমানো মনত নাই মানে যোৱা ৰাতি মই ৰাতি টোপনিৰ ধান্দাতে মোৰ মনত পৰিলে যেনেকৈ এনেকুৱাকৈ ময়দা বা চূণ এনেকুৱাকৈ দি ধুনীয়াকৈ সজাব লাগে মোৰ পিছতহে মনত পৰিলে আগতে এইবিলাক কৰা নাই ন এইটো ফাৰ্ষ্ট হয় আৰু এইখিনিতে এটা মোৰ ভুল হ'ল মানে মুখখিনি দেখাব পৰা নাই জুম কৰা নাছিলোঁ একচুৱেলি সেইটো
Happy Republic Day to all over the India. সকলকে হ্যাপি রিপাব্লিক ডে জনাইছো দেই গণতান্ত্রিক দিৱস জনাইছো সো কুশলে থাকক ভালে থাকক চেচা ইমান বতা ইমান ধোৱা উঠিব নেকি মুখখন চশমাডাল নাই আজি বেয়া লাগিছে সঁচাকে হা মাৰিলোৱে বনালোৱে কালিৰ জুই ন 10টা বাজিলে চোন কেতিয়া দিব বোলো ভেকচিন দিয়া আৰু জুই পোৱাই আছে চেণ্টাৰতে কেলে বেমাৰ জ্বৰ বেমাৰ চা চৰ্দি জ্বৰ একানে জুই খোৱা মই কৈ দিম জ্বৰ ৰাতি ৰাতি হোৱাই যায় সেইটো কাৰণে মই ভিডিঅ'টো বনাই আছো মোৰ জ্বৰ হা ৰাতি ৰাতি হোৱাই নাই জুবৰক ভিডিঅ' নেকি ও মই এইটো অকণ ৰ'দত দি দিব লাগিছিল ৰ'দে যি হে যাচোন যাক মই এটলিষ্ট মই এইটো পাম আৰু এই জুইখিনি যোৱাকালি আছিলে আমি চেণ্টাৰটোক চাফ কৰিছিলোঁ ক্লিন কৰিছিলোঁ পাত চাত পৰিছিলে চ' সেইখিনি যোৱাকালি আমি পুৰিছিলোঁ সেইখিনি জুই আছিলে